শিক্ষা বিভাগত শীঘ্ৰে দিয়া হ'ব 22,000 পদত নিযুক্তি। আজি শিক্ষা বিভাগত পুনৰ 723 গৰাকী প্ৰাৰ্থীক নিযুক্তি প্ৰদান কৰি এই ঘোষণা কৰে মুখ্যমন্ত্ৰীয়ে। 130 গৰাকী সহকাৰী অধ্যাপক আৰু 560 গৰাকী শিক্ষকক নিযুক্তি পত্ৰ প্ৰদান কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। 88খন উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাদেশিকীকৰণৰ জৰিয়তে নিযুক্তি পত্ৰ প্ৰদান কৰা হৈছে শিক্ষকসকলক। শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠানত ভাগ লৈ শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগু আৰু শিক্ষা বিভাগৰ উপদেষ্টা ডক্টৰ ননীগোপাল মহন্ত। আজি 730 গৰাকী ডাইৰেক্টৰ অফ ছেকেণ্ডেৰী এডুকেশ্যন আৰু ডাইৰেক্টৰ অফ হায়াৰ এডুকেশ্যন এই দুয়োটা শিতানতে তেখেতসকল নিযুক্তি পত্ৰ লাভ কৰিব। বিশেষকৈ আজি 560 গৰাকী শিক্ষকক আমি শিক্ষক আৰু টিউটৰ এই দুয়োটাৰ অধীনত আজি আমি নিযুক্তি পত্ৰ বিতৰণ কৰিম। 560 ছেকেণ্ডেৰী এডুকেশ্যনত, 130 ফেকাল্টি হায়াৰ এডুকেশ্যনত, 16 জুনিয়ৰ এছিষ্টেণ্ট কম্পেচনেট এপইণ্টমেণ্টত আৰু 17, এই ধৰণে আমি 730টা আমি নিযুক্তি দিবলৈ আজি গৈ আছোঁ। আমাৰ লক্ষ্য আছে যে 10 মে'ৰ আগতে আমি শিক্ষা বিভাগত প্ৰায় 22,000ৰ ওপৰত আমি নিযুক্তি কৰিম এল পি স্কুলৰ পৰা কলেজলৈকে। আৰু মই ভাবোঁ যে বিভাগে সেই দিশত ইতিমধ্যে বহুখিনি আগবাঢ়িছে আৰু মই বিশ্বাস কৰোঁ যে তেওঁলোকে নিৰ্দিষ্ট লক্ষ্যত সময়মতে উপনীত হ'ব পাৰিব।